নমস্কাৰ মই বৰ্তমান উপস্থিত আছোঁ আমাৰ গাঁৱৰ আগফালে আৰু আগফালৰ যি এতিয়া মই পথাৰত কঠীয়া থ'বলৈ আহিছিলোঁ যিহেতু পেণ্ট টিটি আছে আৰু পৰিৱেশটো আপোনালোকক দেখুৱাবলৈ বিচাৰিছোঁ এইটো পৰিৱেশ য'ত নেকি আপুনি নগৰ অঞ্চলত বা মহানগৰত আপুনি নাপায় ইয়াৰ পৰিৱেশটো মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ ক'ব লাগিব যে এটা সুন্দৰ পৰিৱেশ আৰু এই সুন্দৰ পৰিৱেশত এটা সৰু ৰিম ৰিমীয়া এটা এটা গৰম আছে তাৰ উপৰিও অলপমান বতাহ আহি আছে পৰিৱেশটো চাওক ধামাকা এটা পৰিৱেশ এয়াই হ'ল অসম অৰুণাচল সীমান্ত ধেমাজি জিলা গোগামুখ ৰাজচক্ৰ বৰদনি উন্নয়ন খণ্ড জয়ামপুৰ পাট এইখনেই হ'ল জয়ামপুৰ পাচনী কেম্প পাণবাৰী সেইফালে আছে জয়ামপুৰ পাৰ হৈ জয়ামপুৰৰ পৰা মেক্সিমাম সাত কিলোমিটাৰ পাঁচ কিলোমিটাৰ ভিতৰত সোমাই গ'লে আপুনি পাচনী কেম্প ছৰি আপুনি হেৰি পাব পাণবাৰী পাব পাণবাৰী এইফালে হৈছে অৰুণাচল পাহাৰখন এটা সুন্দৰ পৰিৱেশ বুলি ক'ব লাগিব আমাৰ ৰুবলগীয়া আছিলে সি ইয়াত এই কঠীয়া য'ত দেখিছে আপোনালোকে সেয়াই মই ৰুবলৈ কাৰণে পানী আপোনাৰ কঠিয়াই পেলাই থৈ আহিলোঁ আৰু পৰিৱেশটো অকণমান দেখুৱাম বুলি ভাবিছোঁ পৰিৱেশটো যিহেতু মানে ভাল লগা এটা পৰিৱেশ বুলি ক'ব লাগিব আৰু ভাল লাগিছে তাৰমানে পৰিৱেশটো তাৰমানে একচুৱেলি বহুত ভাল লাগিছে তাৰমানে এইটো পৰিৱেশ আকাশখনো এটা বেলেগ এটা প্ৰচেছত আছে আৰু সেয়াই মানুহে সেয়া ৰুইয়ে আছে কোনোবা কোনোবাই ক'ব হণ্ডাৰ হাতে ৰুই আছে ৰুই আছে এইখনেই হ'ল আমাৰ গাঁওখন আৰু যিমান দিন হ'লেও আপুনি নগৰত থাকক মহাকাশত থাকক বা আপুনি স্বৰ্গত থাকিলেও যিমান দিন হ'লে আপোনাৰ মনত পৰিব নিজৰ গাঁওখনলৈ আৰু এইখিনিতে ক'ব লাগিব যে নিজৰ গাঁওখনক কেতিয়াও কোনো মানুহে পাহৰিব নোৱাৰে নিজৰ জন্মত জন্ম হোৱা গাঁওখনক আৰু বিশেষকৈ গাঁও অঞ্চল বুলি ক'বলৈ হ'লে আবেলি সময়ত আৰু আজি যিহেতু আহাৰমহীয়া আৰু আপোনাৰ খেতি পথাৰৰ দিন এয়াই তাৰ পৰিৱেশটো মই আপোনালোকক হঠাৎ মনত পৰিলে দেখুৱাওঁ বুলি ভাবিলোঁ আৰু মোবাইলটো যিহেতু আজি মই পকেটত লৈ আহিছিলোঁ ইয়াতে পৰিৱেশটো আৰু এইখনেই আমাৰ গাঁওখন আমাৰ আগফালে এইটো হয় সেইখন মঙলতি আছে সেইফালে বৰবাম আছে সেইফালে বাঁহগৰা আছে সেই চুকটোত বালিগাঁও তাৰ আগত আপোনাৰ কাকোৱাল আছে তাৰ আগত আছে নগাঁও মঙলতি সেইফালে তেনোৱালী পাহৰি আন অন্য কিবাকিবি এতিয়া ভিডিঅ'টো পৰিৱেশটো ভাল লাগিলে কাৰণে মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ সেয়াই